নমস্কাৰ টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক মই জ্যোতিদীপ বৈশ্যই স্বাগতম জনাইছোঁ। কালিৰ দিনৰ পৰাই সমগ্ৰ দেশত এটা বিষয়ক লৈ চৰ্চা চলি আছে আৰু সেয়া হৈছে অযোধ্যা ৰায়দান। অযোধ্যা ৰায়দানৰ পাছত দেশত কোনো বিক্ষিপ্ত ঘটনা সংঘটিত হ'ব নেকি, অযোধ্যাত কোনো সাম্প্ৰদায়িক হিংসা সংঘটিত হ'ব নেকি, এনেকুৱা শংকা এনেকুৱা চিন্তা দেশৰ বিভিন্ন লোকৰ মাজত আহিছিল। সংবাদ মাধ্যমতো এই বিষয়টোক লৈ যথেষ্ট চৰ্চা চলিছিল। কিন্তু ৰায়দান অহাৰ এতিয়া প্ৰায় 24 ঘণ্টা উকলি যাবলৈ হ'ল, কিন্তু ৰায়দান অহাৰ 24 ঘণ্টাৰ পিছতো এতিয়ালৈকে কোনো বিক্ষিপ্ত ঘটনা অযোধ্যাৰ লগতে সমগ্ৰ দেশত সংঘটিত হোৱা নাই। অযোধ্যাভাষীয়ে একতাৰ যি নিদৰ্শন দেখুৱাইছে দেশৰ বাবে সি আদৰ্শ হোৱা উচিত। কিন্তু অযোধ্যাত শান্তি বৰ্তাই ৰাখিবলৈ ৰায়দানৰ পাছত যাতে সকলো ধৰ্মৰ সকলো পক্ষৰ মানুহে সমিল মিলেৰে বসবাস কৰিব পাৰে তাৰ বাবে প্ৰশাসনে কি ব্যৱস্থা লৈছিল। টাইম এইটৰ মেনেজিং এডিটৰ উৎপল কান্ত গৈ অযোধ্যাত উপস্থিত হোৱাৰ পাছতেই এনেকুৱা বহু কথা আমি লাভ কৰিবলৈ সক্ষম হৈছোঁ। আজি আমি আপোনালোকৰ বাবে লৈ আহিছোঁ অযোধ্যাত শান্তি বৰ্তি থকাৰ মাষ্টাৰ প্লেন। সৰ্বোচ্চ ন্যায়ালয়ৰ ৰায়ৰ পিছতেই স্পষ্ট হৈ পৰিল যে অযোধ্যাৰ বিবাদিত ভূমিতেই নিৰ্মাণ হ'ব ৰাম মন্দিৰ। তাৰ লগতে মুছলমানসকলক দিয়া হ'ল মছজিদৰ বাবে 5 একৰ ভূমি। কিন্তু সমগ্ৰ দেশতেই এটা বিষয়ক লৈ শংকা আছিল যে এই ৰায় প্ৰদানৰ পাছত সংঘটিত হ'ব পাৰে নেকি কোনো সাম্প্ৰদায়িক ঘটনা, আৰু তাৰ বাবে ব্যৱস্থা কৰা হৈছিল বিভিন্ন। পিছে অযোধ্যাবাসীৰ লগতে সমগ্ৰ দেশবাসীয়ে স্বীকাৰ কৰি ল'লে এই ৰায়, আৰু এতিয়ালৈকে কোনো বিক্ষিপ্ত ঘটনাই সংঘটিত হোৱা নাই দেশৰ কোনো প্ৰান্তত। কিন্তু অযোধ্যাত এই শান্তি বৰ্তি থকাৰ আচল কাহিনী কি? অযোধ্যাত টাইমিত গৈ উপস্থিত হোৱাৰ পাছতেই সকলো কথা স্পষ্ট হৈ পৰিছে। অযোধ্যাত থকা টাইম এইটৰ মেনেজিং এডিটৰ উৎপল কান্তৰ সন্মুখত সকলো কথা বৰ্ণনা কৰিলে অযোধ্যাৰ জিলা অধিকাৰীয়ে। অযোধ্যা ৰায়ৰ প্ৰাক মুহূৰ্ততেই প্ৰশাসনৰ তৰফৰ পৰা সকলো ব্যৱস্থা লোৱা হৈছিল। প্ৰতিটো ধৰ্ম আৰু দল সংগঠনৰ প্ৰতিনিধিৰ সৈতে পৃথকে পৃথকে আলোচনাত তেওঁলোক মিলিত হৈছিল, আৰু তেওঁলোকক কোৱা হৈছিল যে অযোধ্যাৰ এই ৰায়ৰ পাছতেই অযোধ্যাৰ ওপৰত দেশবাসীৰ চকু থাকিব। এই বৈঠকসমূহত দল সংগঠন সংবাদ মাধ্যমকে আৰম্ভ কৰি সকলো উপস্থিত আছিল, আৰু তেওঁলোকে এটা কথা সুনিশ্চিত কৰিছিল যে কোনো কাৰণতে অযোধ্যাৰ নাম তেওঁলোকে বেয়া হ'বলৈ নিদিয়ে। মেৰা পাঁচবা জিলা হে আজ কলেক্টৰ মানে ইতনে অচ্ছে লোক কহিনে অযোধ্যাকে হৰ পক্ষ মে হৰ সমাজ মে হৰ কমিউনিটি মে মুঝে ইস বাত কা আশ্বাসন দিয়া থা জব হমনে উনসে বাত করি আর হমে লাগা কি বহুত মিসগিভিংস হোঙ্গে আর ইনকা রিয়েকশন হমে জো হে ঠিক নাহি মিলেগা হমনে সবকো এক এক করকে বুলায়া থা হিন্দু কমিউনিটি কে লিডার্স কো মুসলিম কমিউনিটি কে লিডার্স কো সোশ্যাল জিতনে ভি অর্গানাইজেশনস হে প্রফেশনাল গ্রুপস হে মিডিয়া কে জিতনে ভি রিপ্রেজেন্টেটিভ হে বার অ্যাসোসিয়েশন হে एक एक करके हम सबसे बातचीत करते जा रहे थे इन ग्रुप्स में, और उनसे हमने सबसे पहले उनको पूरी जो है इसका पर्सपेक्टिव दिया कि अयोध्या से जो भी संदेश जाएगा वो पूरी दुनिया में ये संदेश लिया जाएगा कि जजमेंट के बाद अयोध्या के लोगों ने क्या कहा, कैसे रिएक्ट किया। तो हमें ऐसा संदेश देना है जैसे कि अयोध्या की इमेज अच्छी जाए। वो हर किसी ने एक कदम आगे बढ़ के कहा कि इसके लिए आपको चिंता करने की जरूरत नहीं, और इसकी जिम्मेदारी हम लोगों के ऊपर है कि अयोध्या का मैसेज अच्छा जाएगा। সেয়া আছিলে আভ্যন্তৰীণ কথা। কিন্তু অযোধ্যাৰ লগতে সমগ্ৰ দেশতেই এই ৰায়ক লৈ বিষবাষ্প বিয়পাবলৈ ধাৰাবাহিকভাৱে পাক সন্ত্ৰাসবাদীয়ে প্ৰচেষ্টা চলাই আহিছিল। পাকিস্তানী সন্ত্ৰাসবাদীৰ টাৰ্গেট আছিল অযোধ্যা, এতিয়াও সন্ত্ৰাসবাদীৰ টাৰ্গেটতেই আছে অযোধ্যা। কিন্তু ইয়াৰ বাবেও সকলো ব্যৱস্থা লৈছিল নিৰাপত্তা এজেঞ্চিসমূহে, আৰু সেই কথাই ক'লে জিলা অধিকাৰীয়ে। लेकिन अब वो कहना भी ठीक नहीं है और बहुत कुछ डिस्क्लोज करना भी ठीक है, बस मैं इतनी ही बात कहूंगा। बट खतरा अभी भी है। नहीं, बस मैं इतनी ही बात कहूंगा कि जो भी थ्रेट है, अयोध्या एक ऐसी सिटी है जिसपे हमेशा से थ्रेट रहा है, इसके बारे में ये कोई नई बात नहीं है। फैसले के बाद सब खतरा थोड़ा बढ़ गया है। ये कोई यहाँ अयोध्या के लिए ये कोई नई बात नहीं है, यहाँ हमेशा खतरा था। बस मैं इतना कहना चाहूंगा कि इसमें किसी को चिंता करने की जरूरत नहीं है, वी आर मोर देन। বৰ্তমান সময়তো অযোধ্যাত কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰি থকা হৈছে, কিন্তু তাৰ মাজতেই সাধাৰণ জীৱন যাপন চলি আছে অযোধ্যাত। সকলো ধৰণৰ পৰিস্থিতিৰ বাবে প্ৰশাসন সাজু হৈ আছে। 28 ডিচেম্বৰলৈকে অযোধ্যাত জাৰি কৰা হৈছে 144 ধাৰা। वो ऐसी गतिविधियों को रोकने के लिए लगाया गया है जो कि इलीगल गतिविधियां है, इलीगल असेंबली।
অযোধ্যা ৰায় ঘোষণা হোৱাৰ পাছতে একাংশ দুষ্টচক্ৰই ছ'চিয়েল মিডিয়াৰ জৰিয়তে কিছু ভুৱা প্ৰচাৰ চলাইছিল আৰু সেইসকল লোকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। एक दो पोर्टल्स के ऊपर में एफआईआर आपने वो पोर्टल्स के खिलाफ आपने एफआईआर दर्ज किया है कि उन्होंने फर्जी खबर चलाई थी कर्फ्यू के बारे में। उन्होंने कर्फ्यू उन्होंने ये घोषित किया कि अयोध्या में कर्फ्यू लगा, जबकि ऐसा कुछ भी नहीं था, वहाँ पे यातायात सामान्य चल रहा था। কিন্তু অযোধ্যাৰ জিলা অধিকাৰীয়ে ক'লে অযোধ্যাৰ জনতাই এক আদৰ্শ দেখুৱালে আৰু এই ৰায়ক প্ৰতিটো ধৰ্ম প্ৰতিটো দলৰ লোকে অতি সুন্দৰকৈ মানি ল'লে। এটাও বিক্ষিপ্ত ঘটনা এতিয়ালৈকে অযোধ্যাত সংঘটিত হোৱা নাই বা দেশৰ আন প্ৰান্ততো ইয়াক লৈ কোনো বিক্ষিপ্ত ঘটনা সংঘটিত হোৱা নাই। আৰু এই কথা টাইম এইটোৰ আগত বৰ্ণনা কৰিলে অযোধ্যাৰ জিলা দণ্ডাধীশ আলোক কুমাৰ ঝাই। এয়াই আছিল অযোধ্যাত ৰায়ৰ পাছত শান্তি বৰ্তি থকাৰ মাষ্টাৰ প্লেন, যাৰ বাবে প্ৰশাসন, আৰক্ষী, চৰকাৰ আৰু অযোধ্যাৰ জনতাই বিশেষ ব্যৱস্থা লৈছিল আৰু দেশবাসীৰ বাবে হৈ পৰিছে ই এক আদৰ্শ। সৰ্বোচ্চ ন্যায়ালয়ৰ ৰায়ক দেশবাসীয়ে কিদৰে মানি লৈছে অযোধ্যাৰ এই ৰায়ৰ পাছতেই সেই কথাই প্ৰমাণ হৈ পৰিছে যে দেশত এতিয়াও ন্যায়ালয়ৰ প্ৰতি দেশৰ জনতাৰ সম্পূৰ্ণ বিশ্বাস আছে। অযোধ্যাৰ পৰা উৎপল কান্তৰ সহযোগত ব্যুৰো ৰিপৰ্ট, টাইম 8।